di aja di kamar petra para biur he meeting aja ya ibar boleh bahasa kamar biur hampa dok berlabo nggak pesu saya ngerasa sulit juga boleh bahasa petra para biur ibar hampa dok tuh heu bisa aduh mitu tuh ayar ha kada hampa dok itu pi tak mau kan biur kami ter hampa dok sana amar e biur ibar zubin dak manam herim. Halo, Pobin. Oh, lighting work itu daito tuh deh. Tuk mah, aku tuh kucu disu tali beli nakor bi. Bogor pondor tali. Like book itu amak. Oh. Aduh, generator. Kau tuh bi, kompe sana. Oh, deh. Papa, woy. Bi, gue kan solo tiamal ya, kok tanah aja deh. Duh, dini tuh masalah setu ya, kisih kompa dah korbay. Oh, marak sok lah. Tindah, sur gozo nak pion kurbe sih. Marah raka lagi. Halo, hai kusin. Oh, mau deh, Tufi. Oh, hai marak sok lai pufono yai tofi moi tofi petra barar hoi de junior zubin tofi itu tofi moi kelabat di amare petra barar biu tu tenda sur gendu sial lek bo paso sui somang gompe sana pondro tari ke bo agur gude baina ding de baina tension kia loisio pondro tari ke mute toto sial de digo tobi paso sui somang de gude mo jam de baina di bea wah petris tari ku pura pono de takam sial hompa do harpai pura besta do hun একি কবি ভাই ব্যস্ত তো ভাবাই লাগবো দিছেন সব ফালে ম্যানেজ করবে লাগা আছে না ও হেতু তো হবো এ কিছু উপায় নাই আর পিছে র গায়ক কাক মাতিম বলে ব্যবসায় কিবা ঠিক করলি না রে এ গায়ক তো এতো টেনশন হইছে র মাঝন জাস্তে এনে আমার এর গুম্বা লোকাল চিঙ্গা টিঙ্গা উঠে দাঁ গুছি আই কিন্তু মোর মন তো বেয়া হে ভাই আর হউ পয়া লাগা তোর আর কি হল হেই হিদনা খানে যেটোতে কষ্ট না আমার ভেতরা পারা বিহু জুবিনদাক নামে দিম পিছতে গম পালো জুবিনদার লোক বাজেট বহুতেই আমার বিহু খানোর ইমান পয়সা নুঠে নাই ও আমার পেটলা মাঝন এনা কলো মলো কিবা কে ম্যানেজ চ্যানেজ করে ফেলে মাতো ডাক জুবিনদাকে কি করে গ্যাংরা মারি ইচ্ছি বই না করবো তাকে নরে বলে জুবিনদাক মারপা হেতু তো হয়ে দেশুন ফ্যা দৃশ ডুব করলে নাকি হবো আমার এখন নাও মিন্তি বিহু এটা জুবিনদাক মাতা ইমান থেমালে কথা নয় হলেও দেশুন মোরে তো সপা নাছিল একবার কিবা কে মারপা বলে জুবিনদাক আমার বিহুত হেই দে দে হব রে ডুব করবে নাঙ্গে কেতিয়াবা পয়সা পাতি হলি বিহু খান যদি আমার ডাঙর হয় মাতলে হলে পিছত মেরি চুনেরি উরি উরি জাগি হো হম্পাডক বইনের পুটাক তোর বই মরি আসা যাই কান্দি কাটি ও হম্পাডক আসা বইনের পুটাক তোর কিবা দায়িত্ব আছে না নাই এটা জিনকে বই মরি আসা আর গজমুর পাইতে কান্দি মরি আসা কে ও তোর পুরনটা মেরে পড়ে চলে গেলাই চাকা পালো গোন হেই রকাত খ হুলটি খ মা কান্দি বই থাকার কারণ হেতু নয় মা পুরনটার কারণে কান্দি থাকা না এতে তো ফির বাদ কে হেবে কসমক এ মই কৈ আছো শুন ই আমাৰ ভেতৰাপাৰা বিহুখনৰ জুবিন দাক মাতিব বিৰাট ইচ্ছা কৰি আছিল কিন্তু বাজেট নিমিলে না সৰু বিহু আমাৰ সেইকাৰণে ইয়াতে দুখ কৰি বহি আছে কি সেইটো কাৰণে সি দুখ কৰি মৰি আছে বাউডা তোৰ হাঁহিছে শুন ছাগালটোৰ আৰে বাবা তহঁতে কিন্তু দুখ কৰি মৰি থাকাতকৈ মোক ক'ব লাগে না মই আমি জিন্দা হওঁ কিয়া তোক ক'লে কি তই জুবিন দাক লৈ আহিবি নেকি তোৰ মই মেৰে পুতা হৈ জুবিন দা আৰে বাবা আগতে কথাটো শুনি তো লো চা মই আগতে ফেটাবা বিহু কমিটিৰ সম্পাদক হ'ম বুলি প্লেন কৰি আছিলোঁ না এতিয়া সেইকাৰণে মই চব চিংগাৰৰ নাম্বাৰগিলা কালেক্ট কৰি থৈ দিছিলোঁ জুবিন দাৰ নাম্বাৰটো মোৰ তাতে আছে যদি মোৰ তাৰ আমাক কথা পাতোঁ জুবিন দাক একদম কম খৰচত ফেটাবা আহিবলে গান গাই গুচি যাব কথা দিলোঁ মই তহঁতক ট্ৰাই কৰিছা কি সঁচাকে তোৰ জুবিন দাৰ নাম্বাৰ আছে সঁচাকে আৰে বাবা যদি বিশ্বাস হ'লে মই এতিয়া ফোন লগাইছো শুন দে লগ চোন লগ লগ একবাৰ শুনো ৰাখামি না লগাইছো মই ফোন ফোনটো স্পীকাৰত দিয়ে ফোনটো স্পীকাৰত দি এই দিছো আহে বাবা ৰে ধৰক ৰাখো ফোনটো হেল্ল' অঁ কওকচোন জুবিন দা হয়নে অঁ হয় হয় মই জুবিনে কৈ আছোঁ কওক দাদা মই আপোনাৰ এই ভেটাপাৰাৰ পৰা কৈ আছিলোঁ আমাৰ নলবাৰীৰ ভেটাপাৰা মানে আমি এখন বিহু পাতিম বুলি ভাবিছিলোঁ বহাগৰ 15 তাৰিখে আপুনি আহিব পাৰিব না বহাগৰ 15 তাৰিখ হ'ল ন বাৰু বহাগৰ 15 তাৰিখে যদি আকৌ প্ৰগ্ৰাম নাই মই যাব পাৰিম তুমি এবাৰ এটা কাম কৰিবাচোন মোৰ পিছত এবাৰ কল কৰিবা মোক সম্পাদকে ফোন কৰিব বুলি কওঁ বিহু কমিটিৰ সম্পাদকে ফোন কৰিব বুলি কওঁ জুবিন দা হে ৰহে নাক চকলে ফটো ফটো কৰি মোৰ থকা জুবিন দা কিবা কৈছে শুনা নাই অঁ দাদা হে আমাৰ সম্পাদক আপোনালোক কথা পাতি পিছত সিয়ে ফোন কৰিব আপোনাক আমাৰ বিহু কবিতাৰ সম্পাদক অঁ অঁ ঠিক আছে বাৰু পইচা কিমান লাগিব সুধে জুবিন দা কাকা লাগে অঁ অঁ ৰ দাদা হে স্কচমি দাদা আৰু এটা কথা বেলেগ আছিলে আপোনাক অঁ কওকচোন হে আমাৰ মানে বিহু কমিটিখন বেছি ডাঙৰ নহয় না আপোনাৰ এনে বাজেটটো কিমান মানুহ আপুনি মানে মাননীটো কিমান মান লৈনো এ নাই মাননী চিন্তা কৰিব নালাগে এনেহে কিবা এটা দি দিলে হ'ল মোক 20,000 টকা মোৰ ষ্টাফৰ কাৰণে মোক নালাগে একো হাই মাৰাক চকলাই মাত্ৰ 20,000 টকাত জুবিন দা আহিব আমাৰ তাতে বাৰু ঠিক আছে মই পিছত কথা পাতিম দিয়া তোমালোকে মোক পিছত কণ্টেক্ট কৰিবা অঁ অঁ দাদা হ'ব দিয়ক আমাৰ সম্পাদকে ফোন কৰিব দিয়ক আপোনাক দেখিলে এটা মৃত্যুৰ পাবা জুবিন দা 20,000 টকাত পাৰ এটাও নামৰে আমাৰ ইয়াতে মই ফোন কৰাৰ কাৰণে 20,000 টকাত জুবিন দা গান গাই গুচি যাব গম পাইছা ঐ চলি আহ মোক জুবিন দাক ভেটাৰ পাৰত মাতা সপানটো পূৰা হ'ব দে মাত্ৰ 20,000 টকা দিব চালা মই ভেকাত টেনশ্যন লৈ আছিলোঁ
ইবারে বিয়ার ইবার ফেথা পৰা বিউ বেলে গৰ হৈ ভাই গৰম তো হবই না ভাই কমিতি আমাৰ নিছনা মানুহ সু মানে মতৰে এ মিটু ভাই থ্যাংক ইউ দে ভাই তই মোৰ তা মস্ত ডাঙৰ হপান পুৰা কৰিলে আজি এই থাকিলে বাদ দি জুবিন দা নাম্বাৰটো দি মই পিছত ফোন কৰিম আচ্ছা বৰ মই দি আছোঁ এ প্ৰভু মই হপান তা শুনা দি থাক না মোৰ ভগৱান জুবিন দাৰ নাম্বাৰ মোৰ মোবাইল চে বয়েছে মোৰ বিশ্বাসে হনায়া জুবিন দা দুদিনমান দেৰিকৈ ফোন কৰিব দিছিল হে বাদ দি ইমান ধৈৰ্য নাই একবাৰ ফোন মাৰিয়ে দাও দাদাক সম্পাদক ফোন কৰিছিল নহয় যোৱাকালি আপুনি মানে 15 তাৰিখে আপোনাক নিমন্ত্ৰণৰ কথা ভাবিছিলো আমি আপুনি আহিব পাৰিব নে নাই যোৱাকালি মোক ফোন কৰিছিল মই পাৰিম দিয়া সেইদিনা মই ফ্ৰী আছো তাত কি যে ফালতু কথাবিলাক কৈ আছা তুমি দাদাই বেয়াই পালাক নেকি পালা থকাৰ কাৰণে হে নহয় জুবিন দা মই এনেই ঝেণ্টাক লাগি খুচিলে এটা বেয়া নাপাওঁ দাদা নাই নাই বেয়া নাপাওঁ দিয়া ঠিক আছে তে দাদা আপোনাক মই মাজে মাজে এনে ফোন কৰি থাকিব পাৰিম না যদি বেয়া নাপে বেছি মই কথা নাপাতো দক এনেই কেতিয়াবা এক মিনিট ফোন কৰিম আপোনাক ধৰিব দক ঠিক আছে কৰিবা কৰিবা আচ্ছা হ'ব দক জুবিন দা থৈছোঁ দক হে ওপৰৱালা এগিলা কি নহ'ব ৰছিয়া হপাৰ না লিঠক মই নিজে ধৰিব পাৰা নাই মই মোৰ ভগৱানৰ লগত কথা পাতি উঠছে এইমাত্ৰ মোৰ নিজৰে বিশ্বাস নাই প্ৰভু এতিয়া টেনচন নাই মই মৰি গ'লেও মোৰ একো আপত্তি নাই মোৰ মস্ত ডাঙৰ আশা এটা পূৰণ হৈ গ'ল এতিয়া কিবাকে 15 তাৰিখে জুবিন দা আহে কথা তাৰপিছত আমাৰ ভেথা পৰা বিহু মাহ পচন গোটা অসমত নাম হৈ যাব আৰু লগতে সম্পাদক হৈছে তো মোৰ নাম হ'ব এই জুবিন দা আনবা পাৰিলি দৰ্শকসকল ইতিমধ্যে আপোনালোকে দেখিবলৈ পাইছে মোৰ পিছফালে সহস্ৰাধিক মানুহ আহি উপস্থিত হৈছেহি ভেটৰাপাৰা বিহুত কাৰণ আজি ইয়াত আহি উপস্থিত হ'ব এই যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব আপোনালোকৰ সকলোৰে মৰমৰ জুবিন গাৰ্গ আৰু কিছুমান পিছতে জুবিন গাৰ্গ আহি কিনি ভেটৰাপাৰা বিহুত উপস্থিত হ'বহি চাই থাকিব মোৰ সৈতে মনচন কিবা বেয়া ফুটি লাগি আছে আই অলপ পিছত জুবিন দা আহি পাব সাক্ষাৎ ভগৱান তাকো মোৰ আগত মই পাতা বিহু ফাংচনৰ বিশেষে অনাই ভাই জানা না হেৰস্ত মই আহিছোঁ ভেটৰাপাৰাৰ বিহুত এয়া চাওক মানুহে মানুহ ভেটৰাপাৰাৰ বিহুৰ পৰা এই ভিডিঅ'টো আৰম্ভ কৰোঁ আহক হাই চলিয়াত এই মালটো চিনাকি চিনাকি লাগছি আই হে তো দেখো ইউটিউবৰ ডিম্পু ডিম্পুক চিনি পোৱা নাই তই আমাৰ যে দুৰ্গা পূজাটো আহিছিল একবাৰ আৰু মাৰাক চাকলাই সি হে টিম্পু এইটো হৌৰা টিম্পু ইস্কাজমি হৌৰা টিম্পু হৌৰা চিনি পাইছ না একবাৰ যে দুৰ্গা পূজা দিছিলা ভাই তুমি সিবাৰ ফটো মাৰিম বুলি থগিছিলা না মোক দে আজি মাৰাচোন ঢুকাকে এখন বিহুত এনেও মই সম্পাদক দা মই মাতিছো জুবিন দা এটা মজাকে ফটো মাৰা ন ফটো নহয় দে এটা ভিডিঅ' বনাই দা মোৰ লগত তুমি হেই শালা ই পাগলটো এতিয়াও আছে হেই মই যাওঁ ইয়াৰ পৰা হৌ মাৰাক চকলাই এদিকো পলা নাকাই হৌৰা টিম্পু এই মান নাই মাৰাকত পলাই লিয়াই তই এই ৰহ মোৰ লগত এটা ভিডিঅ' বনাও তই ওই জুবিন দা কিন্তু আহাৰ লগে লগে গামছা মই পিন্ধাম দে ভাই মোৰ কাৰণে জুবিন দা ভেটাৰ পৰা উঠি নহ'লে তোমাৰ মাত পাই নল'লি হৈ এ ফ ফ হ'ব দে তই পিন্ধাবি গামছা ইমান লেবেল দিবা নাংগে তই মাতা বুলি অ তে মোৰ কাৰণে তহঁতে পালি না নাম্বাৰটো যা অলপ দূৰত যাচোন যা চাই দিলা অলপমান মোতে নৈ পেলাই খাই মুচি ৰকাত ঘৰটো কিয় নাই বাচনা আছে মাতা চে মাতা আই ভাবলা হ'ব ইমান দুপে নাংগে তই মোতে নি ঘৰ হৈ মই খাইছো তোৰ পিছতে খাইছো নেকি অ হেল্ল' এক্সকিউজ মি আ ভাইটি এ আমাৰ এখন কমিটিৰ হে অদিন আহিবা এ হয় দি যাবি যাওঁ বা বান্ধাই আছে যি হয় দি যাবি যাওঁ অলপ পিছত আহিব যাওঁ জুবিন দা বেছি টাইম নাই যোৱা আহিবা পাৰিছি আৰে তোমালোকে ধেমালি কিয় কৰি আছা জুবিন দা ক'ত আহিব পাৰ হৈছে আহি পাইছে ময়ে জুবিন দা জুবিন আৰু তাই অঁ আপুনি টফি নহয় জানো এইখন বিহু কমিটিৰ সম্পাদক এইকেইদিনটো আপুনি মোৰ লগত কথা পাতি আহিছিল তোৰ লগত কথা পাতি আছিলো মই এই নাক চকলাই মোক খোজাব নাই বিদে এনাই টেনচনত আছো বিহুখন কিন্তু ভালকৈ চলি নিব পাৰোঁ তাৰে এটা এইবিলাক বিজাল ধৰিব আছে কুকুৰ আৰে আপোনালোকে বিশ্বাস নকৰে কিয় ময়ে হয় জুবিন এইকেইদিন আপুনি মোকেই কল কৰি আছিল তই জুবিন অঁ জুবিন মোৰ নামেই জুবিন মোৰ নাম জুবিন তালুকদাৰ মোৰ ঘৰ ঠেমনা চুপাত ৰকাত খচালা বাউদাতে কোন জুবিনৰ নাম্বাৰ দিছিলে এই মোক মই কি জানো মোক বেলেগ এই নাম্বাৰটো দিছিল জুবিনদাৰ নাম্বাৰ বুলি কৈ পেলাই জুবিন তালুকদাৰ মই কি জানো
সব নাক চলে একদম সব ইমান মানুহ আহি উপস্থিত হৈছে নিউজ চুজ আহি উপস্থিত মই এতিয়া কি কৰোঁ মানুহ যদি গম পায় জুবিন গাৰ্গৰ জেগাত জুবিন তালুকদাৰ আহিছে বুলি মোক দেখোন চেণ্ডেল মাৰি মাৰি নহা কৰিব আই হৌ মাৰক চাকে তোক তিতৰতে হাঙৰ বিচাৰিছে তই ইয়াতে বহি আছা তোক তাতে বিচাৰি আছে দুই কমিটিত কমিটিত বিচৰা কৰ মই কিবাকে পলে ফেলে একে লাগি আহিছোঁ মই এতিয়া বিহুক যাওঁ কিংকে হাঙৰ মই ঢোল পিটছিলোঁ জুবিন দে আমাৰ বিহুত আহিব বুলি এতিয়া যদি গম পায় জুবিন তালুকদাৰ আহ বুলি মোক দুখো পাব্লিক ধুলাই দিব এই বাউদা মিটু কেঁচা তোক মই বিশ্বাস কৰে ভুল কৰিলোঁ ৰকাত খটো কিবা খান যে যতবত হ'ব মই জানিছিলোঁ এই মোৰ সন্দেহ হৈছিলে যে এতিয়া 20,000 টকাত জুবিন দা আহিম বুলি কৈছিল তেতিয়াই মোৰ অলপ সন্দেহ হৈছিল সেই এতিয়া জীয়ল হল দে বাদ দি কিবাকে জোচ তেজত যাই পেলাই কিবাকে মানুহখিনিক কওঁ জুবিন গাক নাহে বুলি কিবা অসুবিধা হ'ব বুলি কওঁ আৰু মিটু কেঁচাক দোষ দি থাকিলেনো কি হ'ব তাকো কোনোবাই জুবিন দাৰ নাম্বাৰ বুলি কৈ পেলাই এইটো জুবিন তালুকদাৰৰ নাম্বাৰ দিছে জৈ এতিয়া উঠ মানুহ পাছত হুলস্থুল লগাইছে জুবিন গাৰ্গক বিচাৰি পেলাই তই নাইকত যাই পেলাই এনাউন্স কৰি দিছে য'ত জুবিন গাৰ্গ নাই বুলি আজি পাব্লিক ধুলাই পৰাটো খাটাং সেই টেনচন ল'ব নালাগে পাব্লিক ধুলাই নপৰা টেনচন ল'ব নালাগে আকৌ ৰাইজ অনুগ্ৰহ কৰি আপোনালোক অলপমান শান্ত হওক ইমান উত্তেজিত নহ'ব যদিও এইখন বিহু কমিটিৰ মই সভাপতি কিন্তু এইখন বিহুত কাক মতা হৈছিল কোন সংগীত শিল্পীক মতা হৈছিল এইটো সন্দৰ্ভত মোৰ কোনো ধৰণৰ জ্ঞান নাছিল কাৰণ গোটেইখিনি দায়িত্ব মই মোৰ আমাৰ সম্পাদক আৰু সহকাৰী সম্পাদকক দিছিলোঁ গতিকে আপোনালোকক উত্তৰ সম্পাদকেই দিব যে জুবিন গাৰ্গ কিয় নাহিল বা কি হ'ল এই সন্দৰ্ভত অনুগ্ৰহ কৰি আপোনালোকে যেন মোক দোষাৰোপ নকৰে ধন্যবাদ ঐ চলিহাত মহাজনে নিজৰ দোষেৰে ফেলে পলা নাক এতিয়া মই কি ক'ম পাব্লি কওক মোক দুখ চেণ্ডেল মাৰিব মানুহ হেই তুমি ইমান নাৰ্ভ যাব লাগে একো নাই বাপা আৰে তলু আমি আছো না যো মাইকৰ কাষ লাগি যো জোতা কবি যো ঐ বইনের পুতা সম্পাদক তই জুবিন গাৰ্গক যদি মাইক পাই নোৱাৰা মিছৌ প্ৰচাৰ কিয় চলাইছিলি কুকুৰ ঐ হাৰামজাদা তই তো জুবিন গাৰ্গক মাইক পাই নলিয়ে নিজে দুখো বল লেবেলি থাকা জুনিয়ৰ জুবিন বুলি ঢকৰামে যদি মাৰ খাব ইচ্ছা নাই তই গান গাই শুনাব লাগিব আমাক আজি হেই তুমি মানুহ দেখো বেয়া গৰম হৈ আছে তোৰ ওপৰত তই এটা কাম নকৰে কেন হ'লি জুবিন দে তো নাহিলে তই গান মাৰি নেদেখা মানুহ দেখো তোক গান গাব দিছে এই ভায়া কি কথা কয় ষ্টেজত গান গালে মোৰ মোটা হাগা চবলৈ যায় আগতে একবাৰ ষ্টেজত উঠি পেলাই দেখা নাই কি অৱস্থা হৈছে বেউজাই পৰি গৈছিলোঁ মই গান গাব পাৰিম নেকি ষ্টেজত যদি তই গান নাগা পাব্লিক ধুলাই দিব বাচা তো খাটাং তই নিজকে জুনিয়ৰ জুবিন বুলি কৈ থাকা ইমান ধুনীয়া কণ্ঠ তোৰ তই গাব পাৰবি তো তুমি কেন উৰবিয়ে তই অঁ তুমি ভাবা তই পাৰবি নিজৰ ওপৰত বিশ্বাস খান তই সদায় আমাৰ আগত ইমান ধুনীয়াকৈ গান গাই থাকা তই আজি ভাবচোন ষ্টেজত নাই বুলি আমাৰ দিয়ৰে লগত থকা বুলি ভাব আকৌ যিটোৰ মানুহ আছে চব পাৰি যা তই আমাৰ দিয়ৰে লগত থকা বুলি ভাব সিদিনা নদীৰ পাৰত তই গাই আছিলি নদীৰ পাৰত থকা বুলি ভাব তফি তই তফি তই চব পাৰি যা আগত দেখি কিমান মানুহ আছে তই গুৰুত্ব নিদিছ গুৰুত্ব মোজ আৰু তই ভাব আমাৰ লগত নদীৰ পাৰত তই বহি আছা আৰু জুবিন দাৰ গান গাই আছা তই ভাব ভাই ভেলে তই গাই দি ভাই বইনের পুতা গান চান গাবি না কিবা তই গাবাই লাগবো আজি নহলে তোক হিল মারিম তফি কি করি আছ তই ভা আমার লগত থাকা বলে ভাব সুকুরুতা মুস আর গাই দি নহলে বাস আজি পাবলিক ধুলাই দিব তো মনরে কই নাম এরি গুসি গলি মুখ গরু বাতুর পসি মলাই তেজরা বীর দালি মুখ রঙা হেঙা বুক মু জ্বলি সাই কবলে বাকি দুদিন পৃথিবী আলহী কব বাকি মনরে কই নাম এরি গুসি গলি মুখ নাক চকলাই হে কোন কেইনার পৰা ৰখি আছো এই পকা লগা কুকুৰ দুটা বা ক'ত বা মল্যাক ই থাকলে দেখা দেখি নাই হয় টফি টফি হয় টফি এই কে ঠকরামি নাহাত হে কোন কেইনার পৰা তন্তক ৰখি মৰি আছো সোনকালে আহিবা নোৱাৰা অলপমান আৰু পকাৰৰ পিছফালে জুই লগা মানুহ তোৰ কেংকে দাউৰি আছা কি হৈছি হেই ৰ বয়া লগা খংটো তোৰ তই দেখোন মস্ত ডাঙৰ চেলিব্ৰিটি হৈছে আই ভাই তোৰ পাছত ভিডিঅ' যিটো হাঙত ভাইৰেল লাগিছে ফেচবুকত আৰু যে আমাৰ ইউটিউবত ডিম্পু আছিলে সি পাছত ভিডিঅ'টো দিছি না তোৰ মোটামুটি 10 মিলিয়নমান ভিউ পাইছি পাছা 10 মিলিয়ন বলে তো হেই 10 মিলিয়ন মানে 1 কোটি তোৰ কালি ষ্টেজ প্ৰগ্ৰামটো 1 কোটি মানুহে চাইছে পাছা ফেচবুক আৰু ইউটিউবত
আৰু পাছা সেইগুলা তোৰ বাদে দি তোৰ ভিডিঅ'ৰ তলত জুবিন দাই নিজে কমেণ্ট দিছে পাছা বঢ়িয়া হ'ব বুলি হে কিনো কয় মাৰাক চকলাই এক কোটি মানুহে চাইছে কালি মোৰ প্ৰগ্ৰাম আৰু জুবিন দাই নিজে কমেণ্ট দিছে হে সঁচাই কলা মিছা কয় মান নাই মাৰা হেই বাপা আৰে আমি মিছা ক'ব লগা কি আছে তই নিজে নাচাকে মোবাইলটো খুলি পেলাই কিবা খবৰ আছেনে নাই দুনিয়াত তোৰ তই এতিয়া বৰ্তমান চবফালে তই তই চবফালে ভাইৰেল লাগিছে তই কিনো কয় ভাইহাক অহ সেইকাৰণে তো মই এতিয়াই ভাবিছো আজি মই চকল দিকে আহি থাকোঁতে আপি মাহে জুম বান্ধি বান্ধি মোৰ দেখি চাই আছিল দুটা মানে ফটো উঠ নিচিনা কৰে ৰাজতে নাহে অ কেচটো এতিয়াহে বুজি পাইছো এ যে নহওক দে ভাই তহঁতো দিয়াকে বহুত বহুত ধন্যবাদ দে মোৰ আগতে কনফিডেঞ্চে নাছিলে মই যে ষ্টেজত গান গাব পাৰিম ষ্টেজত উঠিলে মোৰ মোটাই লাগে না হাগাই লাগে মই ক'বাই নোৱাৰোঁ কিন্তু তহঁতো দিয়াকে মই ধন্যবাদ দিব লাগিব দে ভাই তহঁতে মোৰ মাজত আত্মবিশ্বাসটো আনি দিছা আৰু সেই আত্মবিশ্বাসটোৰ কাৰণে কালি মই গান গাব পাইছোঁ ষ্টেজত উঠি পেলাই হ'ব হ'ব বাস্কাৰ পাগলে ৰোলাই গা কিয়া হে নহয় ভায়াত সঁচাকৈ কৈছোঁ দে মই এটা কথা বুজি পালোঁ দে এইবাৰ ভালকৈ যদি মানুহৰ মনত আত্মবিশ্বাস থাকে না পৃথিৱীত একো কামেই অসম্ভৱ নহয় চব সম্ভৱ হেই ৰ ভাদ্ৰীজ তেতিয়াহ'লে এটা কথা হে কি কথা এ মানে ধৰ মোৰ মনত যদি আত্মবিশ্বাস মই আনিব পাৰোঁ তেতিয়াহ'লে কলিতা পুলিচৰ মই যোৱা হ'ব পাৰিম তাৰমানে নাকি ক ঢকৰামিনা হা তোৰ লগ চাকাত